দাদা আজি লাস্টৰ এডমিনে কিমান বেছিকৈ দিব দিব নাই কেনে দিয়ে হ'ব দে ভাল নহয় আমাৰ 10 টকা ইটাই ভাল নেদা ফলে দেখিছে আ পাপৰিছা ৰেডি হৈ গ'ল ইয়াৰ টেষ্ট কৰি পিনে মই জনাই আছো আপোনাৰ এখন একদম ধুনিয়া মানে আনকমন দোকান নে কিলো আপুনি বেলেগবোৰ দোকানত মই যেটো আপোনাৰ গাহৰি আৰু বয়লাৰ দেখিছো একুৰা মিছা মাছ এইটা আপোনাৰ বেলেগত দেখা নাই ইয়াতে দেখিছো আপুনি আছে নেকি লগত মোৰো ভালেই সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু এতিয়া মই ধুনীয়াকৈ দেখিছে আপোনালোকে সাজি কাচি ৰেডি হৈ গলো আৰু মই আপোনাৰ এফালে যাম বুলি ভাবিছো মানে আমাৰ ঘৰৰ ওচৰতে বেছি দূৰ নহয় প্ৰায় আপোনাৰ 5 কিলোমিটাৰমান হ'ব সিমানমান আঁতৰত আমাৰ মেডাম মেফি পাতিছিলে মেডাম মেফিলৈ যাম বুলি ভাবিছোঁ আৰু 7 দিনীয়াকৈ বহুত দীঘলীয়া কাৰ্যসূচী পতা হৈছিলে আৰু আজি মেডাম মেফি আপোনাৰ লাষ্টৰ দিন গতিকে মই তালৈ যাম বুলি ভাবিছোঁ আৰু তাৰ পৰিৱেশটো কেনেকুৱা কি কি আনিছে কি কথা মই আজিলৈকে এতিয়ালৈকে যোৱাই নাই মানে আজিলৈকে এবাৰো যোৱাই নাই তালৈ আজি যাম বুলি ভাবিছোঁ গতিকে তাৰ পৰিৱেশটো মই আপোনালোকে দেখাই যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শিকিলে চাই যাব এতিয়া বলকচোন তেনে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই এইকেইদিন ঘৰত নাছিলোঁ আপোনাৰ বাহিৰত আছিলোঁ ঘৰৰ পৰা অকণমান আপোনালোকেতো ভিডিঅ' দেখিছিলে বুলি মন থকাকেইদিন কেনেকুৱা লাগিছিলে তো ভাগ ভাল লাগিছিলে নে বেয়া লাগিছিলে আপোনালোকে মনত পৰিছিলে তো ভাগ কৰি আছে ঘৰতে নিজানে আছে হা মানে মই বহুত দিনৰ মূৰত আপোনাৰ ঘৰৰ পৰা অকণমান দীঘলীয়া ছুটি লৈছিলোঁ এসপ্তাহমানৰ কাৰণে চবৰে মনত পৰিছিলে মনত পৰিছিলে নাই গতিকে এতিয়া যাওঁ আপোনাৰ তাত বাণিজ্য মেলা পাতিছে বুলি শুনিছো মানে মই দেখাটো নাই বাৰু এতিয়ালৈকে গতিকে আমি তাত গৈ পিনি আপোনালোকক তাত দেখাই আছো আৰু মোৰ লগত আপোনাৰ এফালে এগৰাকী যাব আমি দুজনী যাম এতিয়া যদি আপোনাৰ ওলাই ৰেডি হৈ গলো আমি যাওঁ এতিয়া গতিকে আমি আহি পিনি পাই গলোহি আপোনাৰ কেন্দ্ৰীয় বাণিজ্য মেলা আৰু মেডাম মেফি এতিয়া ভিতৰৰ ফালে সোমাই যাম ইয়াৰ আপোনাৰ দোকানবোৰ যিবোৰ বহিছে ইয়াত আপোনাৰ বাণিজ্য মেলা বহিছে যিহেতু মই আগত কৈছিলোঁ বাণিজ্য মেলাত আপোনাৰ কি কি ওলাইছে চাওঁ বস্তুবোৰ কিবা কিনিবি নেকি তই মোক কিনিবি মই পইচা মোৰ পইচা নাই মোৰ ওচৰতো পইচা নাই মোক তাই কিবা কিনি দিব কি কিনি দিয়ে নাজানো আৰু এতিয়া আমি বস্তুবোৰ যাওঁ যাওঁ মানে চাওঁগৈ অকণমান দাম দৰ মাৰোগৈ যদি দামে দৰে পতে তেতিয়া কিনিম আৰু নহ'লে আপোনাৰ কিনা নহ'ব চাগে এখন প্লেট চাইছোঁ মানে মই কিনিম বুলি আপোনাৰ দাদাই আপোনাৰ মানে 100 কৈছে 24 কমাই দিম বুলি কৈছিলে দাদাৰ লগত মানে বাৰ্গেনিংটো কৰোঁ কিমান হয় বস্তু চাই আছো আপোনাৰ এতিয়ালৈকে মানে কিনিব পৰাই নাই বস্তু যিহে জুই দাম কিনিবি নে কি চাই লওঁ দামবোৰ কিমান ইমান দাম মানে আপোনাৰ টাউনতকে দুগুণ দাম বেছি গতিকে আমি এতিয়ালৈকে কিনা নাই বাৰ্গেনিং কৰি আছো দামে দৰে পতা নাই গতিকে কিনা নাই বাকী বেলেগবোৰ দোকানো চাই লওঁ তাৰপৰা কি কি কিনো আপোনালোকে দেখাম বাৰু এতিয়া আপোনাৰ মানে দোকান দোকানে সোমাই আহি আছো বৰ্তমান আহি পেলাই আপোনাৰ এইবোৰ গহনা দোকানত সোমাইছোহি এইবোৰ আপোনাৰ ফিক্স প্ৰাইচ লিখাই আছে আৰু এইবোৰ আপোনাৰ এইটো ছেট চাইছো মানে আপোনাৰ ডিঙি চাইছো চাই লওঁ কেনেকুৱা লাগে পচন্দ হৈছে কিন্তু এফালে পচন্দ হোৱা নাই গতিকে আপোনাৰ ইয়াতে সৰুডাল চাবলৈ কৈছে তাই এডাল চাওঁ বুলি কৈছো সৰুডাল এডাল চাওঁ নে এডাল চাওঁ ফুলি চাই আছে এইবোৰ এফালে আমি এইখন দোকানৰ পৰা আপোনাৰ এযোৰ ফুলি কিনিলো তাই আপোনাৰ 50 টকা কৈছে 1 টকা কমাই দিয়ে মানে পুৰা কাটা কাটা লৈছে আৰু 40 টকা ল'ব কৈছো নাই লোৱা নাই কমোৱা নাই এইফালে কমাই দিয়ক 10 টকা নকমাই ইয়াৰটাও দিব নি 10 টকাত ইয়াৰটা পাই দি দিয়ক মিলাই আজি লাষ্ট বুলি দি দিয়ক ফালৰ পৰা আপোনাৰ প্ৰত্যেক দোকানতে সোমাই সোমাই আহি আছো আৰু এইফালে দেখিছে মানে যিবোৰ দেখাবলগীয়া দোকান সেইবোৰে দেখাইছো সকলোবোৰ আপোনালোকে দেখুওৱা নাই আৰু এইফালে এয়া দেখিছে বাঁহ বেতৰ হয় বাঁহৰ আপোনাৰ চকী বনাই থোৱা আছে আৰু এইফালে খালৈ সকলোবোৰ ধুনীয়াকৈ বনাই থোৱা আছে এইবোৰ এতিয়া মই আপোনাৰ যিখন দেখাইছিলোঁ বাঁহ বেতৰ দোকান এই দোকানখনলৈ আহিছোঁ ইয়াত বহুতকেইটা ধুনীয়া বস্তু দেখিছোঁ এইটো দেখিছে এইটো আপোনাৰ পাৰ্চ হয় মানে পেঞ্চিল বক্স টাইপ এইটো আপোনাৰ মানে দুটা ষ্টাইলৰ আছে এটা এইটো আৰু এটা এইটো মানে আনকমন হয় এইটো বস্তুটো আপোনাৰ এফালে বাইদেউক দাম কমাবলৈ কৈছোঁ বাইদেউ আৰু নকমাও কৈছে আপোনাৰ 150 কৈছিলে 200 দিলে হ'ব কৈছে 50 টকা কমাই দিছে বাৰু আৰু 20 টকা কমাই দিয়ক আৰু এয়া মই আপোনাৰ এইটো ইয়াৰ পৰা লৈ লৈছোঁ মানে বহুত ধুনীয়া হয় এইটো আনকমন মানে মই আজিলৈকে আপোনাৰ ইমান মেলাত গৈছোঁ কিন্তু এইটো বস্তু পোৱা নাই মানে বিচাৰি গতিকে এইটো লৈ লওঁ
ya ahilu efale apunar dunia kayak gahori pura aru Simon coba khabe ni efale khambuli kosong gahori pura Simon khabe mau gahori na khawe hekane khambuli kosong agar orang khawe khambuli mana ini nukhawa na aru efale gahori pura Simon asli tak khaboni khudi silu nakhae gudi ke efale apunar dada duzon mana aru logote kokai zon aset ya orang ke apunar dunia kayak kon bahi rukan di se bahi ya bu dunia ni bahi ulah se mungkin bahi pura khai di su aru efale ya dikhi se apunar ke bahi pura apunya asal nikil logot? Nah asor. Oh, oke as. Apa nih siapa nani kapan lagi? Tuh kalau kelas apa nih kuntilan? Apa nih kuntilan? Mau kelas atau ekspor? Tidak ada, nohoi deh. Dukan kan mau ini apa nana? Oh, bohies. Oh, apunya lu kor? Kan apunya lu kor niki? Oh, aman. Nih siapa nih asal niki? Aku itu melakukan kawan sabo karena, aku terakhir itu. Mana ibu apunya nih siapa nih? Bahi bu nih? Oh, oke as. Kemana ini lagi? Tapi mau nonton mana? Ya itu bahaya mau nonton lah. Jauh tuh apa nih? Dua din nolah ya bahaya din ya dalam. Kemana? Din lagi bu, ya tapi bahaya tau. Nalake. Esoknya kau selagi bu, esoknya kau se nalake. Kau tiga kami nazanu, kau tik tu kuntu. Efek bonti apa nih? Bahaya kini beli kau se tay. Ya pak kini loh. Nazanu kuntu bang kene ke kuntu bang. Mau kene ngompa? Mau nazanu apa? Zaboi nazanu? Hiki boleh lagi boleh tay. Kau nih hal saya diob gue tiga. আপনা বাহি বজাই আছে দাদাই মই দেখাই দিছো আ আমি কাস্টমার হে ও কাস্টমার নে ইয়া দাদা কাস্টমার হে দেই আপনা বজাই আছে মই দেখাইছো হে নরমাল জিবু বান থাকে হেবো বা পানা নে বেলে কিবা বান থাকে এবিলা কুকুরা জার বা কুকুরা জার বা মানে এবো নরমাল আমা জিবু বা হেবো বানি নয় নয় এটি পাল নহয় তো ও ও ঠিক আছে থ্যাংক ইউ আহিছো দে আপোনাৰ এখন একদম ধুনিয়া মানে আনকমন দোকান দেখিলো আপুনি বেলেকবোৰ দোকানত মই যেটো আপোনাৰ গাহৰি আৰু বয়লাৰ দেখিছো এখন দোকানত আপুনি দেখিছে এবো কেকুৰা আৰু এফালে কি আছে কেকুৰা আছে ন কেকুৰাটো মানে অ কেকুৰা মিছা মাছ এইটা আপোনাৰ বেলেগত দেখা নাই ইয়াতে দেখিছো এয়া সব এইটা কি বাইদেউ আছে আমাৰ দিনে আৰু এফালে আপোনাৰ পলু আছে লেটা পলু লেটা পলু এটো কিবা ভাজি থোৱা আছে নেকি এটো বয়ল কৰি থোৱা আছে বয়ল কৰি থোৱা আছে আৰু এইটা ধুনীয়াকে এইটা টকোছাৰ বাহ ন টকোছাৰ নেকি টকো এইটা আপোনাৰ টকোছাৰ মানে ডেকোৰেশ্যনটো বহুত বেছি ধুনীয়া কৰি থৈছে এফালে মই যেতিয়া নাখাও মানে অক মানে টেষ্ট কৰিব যদি মই মানে আপোনাৰ খালো হেতেন তেতিয়া মই নিশ্চয় আপোনাক টেষ্ট কৰি পিনে সোৱাদটো কেনেকুৱা আছে জনালো হেতেন আৰু আপোনাৰ খাই থকা কৰি নিশ্চয় ভালেই পাইছে আপোনাৰ ভালেই পাইছে ভালেই পাইছে বাইদেউ ময়ুৰী পেগু কোন জেগা ঘৰ আপোনাৰ কি গমাৰি ওচৰতে বেছি দূৰ নহয় আৰু এতিয়া আমাৰ ইয়াত যিমান দেখাবলগীয়া আছিলে আৰু যিমান চাবলগীয়া আছিলে চালো তই কি কিনিলি এইকেইটা মানে গোটেইকেইটা বস্তু আপোনাৰ ঘৰত দেখামগৈ আৰু বাকী আমাৰ বজাৰ ভালকৈ দেখাই দিয়ে এফালে মানে এইবোৰ কিনিলোঁ আৰু মই আপোনাৰ দেখিলে এইটো কিনিলোঁ আপোনাক দেখালোৱে আৰু এই মেলাখন আপোনাৰ উদযাপন কৰা হৈছিলে বিশেষকৈ আপোনাৰ মেডাম মেফিৰ লগত সংলগ্ন কৰি আপোনাৰ মেডাম মেফিৰ লগত সংলগ্ন কৰি পিনি আপোনাৰ ইয়াত সাতদিনীয়া বাণিজ্য মেলা পতা হৈছিলে আৰু ইয়াৰ হৈছে আজি অন্তিম দুদিন গতিকে অন্তিম দুদিনৰ পৰিৱেশটো কেনেকুৱা কি হৈছে দেখালোঁ আপোনালোকক আৰু ৰাতিলৈ ইয়াত যিহেতু প্ৰগ্ৰেম হ'ব মই ৰাতি নাহোঁ গতিকে মই এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আমি একদম ধুনীয়া ঘৰলৈ যাবলৈ আহি আছিলোঁ পোৱালি এটা পালোঁ মুখখন এটলিষ্ট মুখখন দেখাই দে আৰু এইটো আমাৰ পোৱালি পোৱালি মানে আমাৰ ঘৰত গৈ থাকে আমাৰ ঘৰত টিউশ্যন কৰিবলৈ গৈ থাকে হাই হাই এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব ঠিক আছে হ'ব বাকী কিবা কিনি দিবি নে কিবা কিনি দিবি নে মোক কিনি দিবি নে সুধিছোঁ না আপোনাক কিনি বনাই নিজে কিনা নাই আহিছোঁ ঠিক আছে হ'ব বাই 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 আহি আছোঁ কি খাবি মই জানো কফি খাওঁ নে পানী পুৰি খাওঁ তাই কফি খায় নে পানীপুরি খায় গম নাপাও আর এটা আমি ধুনিয়াকে আপনার খাবলে আহি পিনি পালনি ইয়াতে খাবলে আহিছো আপনার ফুচকা আর পাপড়ি চাট এফালে কফি তিনটা আর আপনার 10 টাকা ফুচকা নিদিয়ে খাম বুলি ভাবিলে 20 টাকা ফুচকা খাম আহিব আর 20 টাকা ছটা দাদা জনী এটা বেশিকে দিব কইছো কারণে ইনে ছটা হে দিয়ে তাহলে আমার আপনার ফুচকা রেডি হয়ে গেল 20 টাকা ফুচকা এয়া টেস্ট করে চাও কেন লাগিছে ভাল নহয় আমাৰ 10 টকা ইটাই ভাল এটা বেয়া মানে ভাল নহয় মানে আপোনাৰ 10 টকা ইটা বেছি ভাল ইয়াতকে মই ৰিভিউটো দি চাও চাটাই কৰ ফলে এগো কি টেষ্ট কৰিব কেনেকুৱা পাইছে 20 টকা ফিকা অকমান মেবি কিটো খা আনি দিব কৰে কেনেকুৱা লাগিছে নিমখ কম দিব নিমখ কমান দি দিব নিমখ কম আছে আমাৰ ধুনীয়াকৈ ফুচকা খাই হৈ গ'ল
কেনগা বলে বিস্কুট ফুসকা কই দে ম মান ভাল না পালু এটা দাদা পাপড়িশাত বানাইছে দাদা আজি লাস্টৰ এডমিনে কমান বিস্কি দিব দিব নাই দাদাৰ লাসে কইছে ন কই ভালকে দিব নে দিয়ে হব দিব ওপৰ নিকে বানাইছে ইয়া আৰাম জিগিটা দিছে হেগিটা পেলাই দিছে আ পাই সদা খাতমান পেলালে এতিয়া আপোনাৰ ফুসকা খাই হৈ গল এতিয়া এফালে আপোনাৰ পাপড়িশাত দিলে আৰু এটো টেষ্ট কৰি বনাইছো কেনেকুৱা হৈছে Please like, comment, share, and subscribe to our channel. Bye bye.